ভ্লগিটিৰ হৈতে আজি আহিছো মই আমি বৰ্তমান ইতিয়া বেংগালুৰুতে আছো বেংগালুৰুত আজি আমাৰ এপাৰ্টমেণ্টত আমি এপাৰ্টমেণ্টতে আছো বৰ্তমান ইতিয়া আজি আমাৰ এপাৰ্টমেণ্টত এটা বিশেষ কাৰ্যসূচী হ'ব সেই কাৰ্যসূচীটো আপোনালোকক আজি দেখাম বুলি ভাবিছোঁ বাংগালোৰ ইস্কন মন্দিৰৰ সৌজন্যত আমাৰ ইয়াতেও আজি ৰথ যাত্ৰা আমাৰ এপাৰ্টমেণ্ট হৈ যাব সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ মই এতিয়া আমাৰ এপাৰ্টমেণ্টৰ বেলকনিতে আছোঁ আৰু এই বেলকনিৰ পৰা আমাৰ যিখন এপাৰ্টমেণ্টৰ মেইন গেট সেইখন মই চাই আছোঁ সেইখন ডেকৰেট কৰি আছে যিটো আজি ৰথখন আহিব আমাৰ এপাৰ্টমেণ্টটো গোটেই প্ৰদক্ষিণ কৰিব আৰু সেনেকৈ আজি চেলিব্ৰেট হ'ব সৰু সুৰাকৈ আৰু মই এই ইয়াৰ পৰাই গেটখন দেখাব খুজিছোঁ ইয়াত ধুনীয়াকৈ সজাই আছে এইবিলাক আলপনাবিলাক আঁকি আছে আৰু এই কলগছেৰে সজাইছে ফুলেৰে সজাইছে ধুনীয়াকৈ আৰু একমে তলত চাব গৈছে এনেকৈ এতিয়া 4:46 হৈছে ইয়াতে প্ৰায় ৰথখন 5:30 মানত আহি পাব সেইকাৰণে সকলোৱে এতিয়া ৱেইট কৰি আছে ৰথখন আহি পাবলৈ এতিয়াও টাইম আছে আমি এতিয়া তললৈকে গৈ আছোঁ একমে লিফ্ট প্ৰেছ কৰিছেনে কৰিছা কোনোবাই যদি প্ৰসাদ আগবঢ়াব খোজে আগবঢ়াব দিছে ইয়াতে আনি সকলোৱে প্ৰসাদবিলাক ইয়াতে এনেকৈ থৈ দিছে আৰু সকলোৱে এতিয়া ৰৈ আছে আহি পাইছে এতিয়া সকলে ইয়াৰে আশীৰ্বাদ ল'ব বিচাৰিছে ট্ৰেফিকৰ কাৰণে আজি জগন্নাথৰ যিখন ৰথ আহোঁতে আমাৰ ইয়াতে দেৰি হ'ল ৰাতিয়ে হৈ পালে এতিয়া গ'ল সেইকাৰণে আৰু মোৰ আজি এই ভ্লগটি আপোনালোকক কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন কমেণ্ট ছেকশ্যনত আৰু লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই